আজি চোৱা ক্লাছ টেনৰ যে প্ৰতিস্থাপন পদ্ধতি আমি কৰি আছিলোঁ সেইদিনাখন তোমালোকক অতি সহজ দুটামান দেখুৱাই পিনি কৰিব দিছিলোঁ আশা কৰিছোঁ কৰিছা আজি তাতকৈ উন্নত মানৰ দেখুৱাব লৈছোঁ বা তাতকৈ ডাঙৰ ডাঙৰ অংকবোৰ চাব বিচাৰিছোঁ চোৱা প্ৰথমতে এইটো ক্লাছ টেনৰ মেথছ হয় 3.3 যাবা একৰ দুই নম্বৰটো চোৱা এইটো খুব পৰীক্ষাত আহিও থাকে কিন্তু ভয় কৰিবলগীয়া কথা নাই ইয়াত মই কৈছিলোঁ প্ৰথম নিয়মটো আকৌ মনত পেলাবা এচ মাইনাছ টি ইজিকেল টু 3 লিখিলা আৰু এচ বাই 3 প্লাছ টি বাই 2 ইজিকেল টু 6 তেতিয়া কৈছিলোঁ যে প্ৰথম আমি সমীকৰণবোৰত কি কৰিম নাম্বাৰিং কৰিম ইয়াতো চোৱা এক আৰু দুই দিলোঁ তেতিয়া মই এক্স ৱাই কথা কৈছিলোঁ কিন্তু ইয়াত এচ আৰু টি আছে গতিকে আমাৰ কথা আমি যিকোনো এটা বস্তু ইয়াৰ পৰা উলিয়াম ইয়াৰ পৰা লিখি লিখিম একৰ পৰা কাৰণ প্ৰতিস্থাপন পদ্ধতিত দেখিছোঁ এক নম্বৰত আমি এচ বা টি ল'ব পাৰোঁ ধৰা মই লিখিছোঁ টি এচকে উলিয়াম কিন্তু কেনেকৈ কৰিম লিখিম যে একৰ পৰা পাওঁ তাৰপিছত একৰ পৰা মই এচ উলিয়াইছোঁ গতিকে এচ ইজিকেল টু 3 প্লাছ কি হ'ব টি ইয়াত টি মাইনাছ আছে এইফালে গ'লে কি হ'ব প্লাছ আৰু তাত তোমালোকক মই কৈছিলোঁ 3 নম্বৰ দিবা যিহেতু মই এচটো একৰ পৰা উলিয়ালোঁ তাক 3 নামাকৰণ কৰিলোঁ এতিয়া মই এচৰ মানটো অৰ্থাৎ 3 প্লাছ টি 2 নম্বৰ সমীকৰণত বহুৱাই চাওঁ লিখিম 2ৰ পৰা পাওঁ 2ৰ পৰা কি লিখিম পাওঁ কি পাওঁ দুইটো চোৱা এচ ইজিকেল এচ বাই কি আছে 3 প্লাছ টি বাই কি টু ইজিকেল টু কি আছে 6 এচৰ জেগাত মই কি পুট কৰিম 3 প্লাছ টি বাই কি 3 প্লাছ টি বাই কি টু ইজিকেল টু 6 ইয়াত লখাগু ল'বা কাৰণ এইটো শিকাটোৱে দৰকাৰ 2 3 কিমান হ'ব 6 3 দি 6 ফৰণ কৰিলে দুইবাৰ যাব 2টো ইয়াত দিবা এইটো ব্ৰেকেটত লিখিলে সুবিধা হয় ডাইৰেক্ট কৰিব পাৰা কিন্তু মই বুজাই দিছোঁ 2 দি আকৌ 6 ফৰণ কৰিবা 2 3 গুণ হ'ব ইয়াত কি হ'ব 3 দি ইজিকেল টু 6 তাৰপিছত 2 লগত 3 পূৰণ কৰিলে কিমান হ'ব 6 প্লাছ 2 টি প্লাছ 3 টি আৰু তলৰ 6 টো ওপৰলৈ যায় এইটো আমি জানো গতিকে 6 প্লাছ 2 3 কিমান হ'ব 5 টি ইজিকেল টু কিমান 36 তাৰ পাছত আমি টিৰ মানটো ইয়াত উলিয়াম 5 টি ইজিকেল টু 36 মাইনাছ 6 লিখিবা তো 5 টি ইজিকেল টু 30 হ'ব টি ইজিকেল টু 30/5 ইনটু হৰণ হয় পূৰণ হ'লে 5 6 গুণ অৰ্থাৎ আমি টি মানটো কিমান পালোঁ 6 এতিয়া এই মানটো আমি ক'ত বহুৱাবলৈ শিকিছিলোঁ 3 নম্বৰত তো লিখিবা আকৌ বা এতিয়া আমি কি 3ৰ পৰা পাওঁ 3ৰ পৰা পাওঁ তো 3ৰ পৰা কি আছিলে এচ ইজিকেল টু 3 প্লাছ কি আছিলে টি এতিয়া আমি গম পাম এচ ইজিকেল টু 3 প্লাছ 6 অৰ্থাৎ এচৰ ভেলু আমি কি পালোঁ 9 এতেকে লিখি দিম যে এচ ইজিকেল টু 9 আর টি ইজিকেল টু আমি কি পাইছো 6 এটোৱে আমাৰ অ্যানসার ইয়াৰ পিছত মই চোৱা নেক্সট এটা দেখুৱাম দশমিক থকা অংকবোৰ দশমিকত এনেকে যদি সমাধান কৰিব লগা হয় প্ৰায় আমি ভয় খাম কিন্তু ভয় খাব নালাগে তাক সুবিধা মতে মই দেখুৱাম এতিয়া চোৱা ইয়াক আমি পাইছো দশমিক থাকিছে যেনেকে 0.2x 0.3y 1.3 এই টাইপত 0.4x প্লাছ 0.5y ইকুৱেলছ টু 2.3 এনেকৈ ধৰণৰ সমাধান কৰিব লাগে তো ডাইৰেক্টো কৰিব পাৰি বা কোনোবা যদি দশমিক চাই টান পায় তাক আমি ইজিকেও কৰিব পাৰোঁ যেনে চোৱা সমাধান লিখিম ইয়াত কি আছে 0.2x প্লাছ 0.3y ইজিকেল টু 1.3 চ' আমি সৰু ক্লাছত পাইছিলোঁ যে এঘৰ পিছত যদি দশমিক হয় তাক আমি 10^2x লিখিব পাৰোঁ ইয়াকো তেনেকৈ 10^3y লিখিব পাৰোঁ আৰু ইয়াতো আমি 13/10 লিখিব পাৰোঁ তাৰপিছত আমি কি কৰিম ইয়াত লখাগু লৈ ল'বা 10 হ'ব প্লাছ কি হ'ব 3y এইটো কিমান 13/10
30 सब की होगो 2x plus 3y इंडिकेल रूट 13 by 10 ए 10 टू उपर ले जाबो 10 10 कैंसल होगो आमी पाम तो विधा कोड़ी बेशो 2x plus 3y इंडिकेल टू किली इंपलो 30 याखे नंबर मान दिसु दे एक बार तो विधा करने की कोई नुमा डॉक्टर आको स्वा तेने के एटू हमी करन तो आमी लो 0.4x plus 0.5y is equal to 2.3 ताक आमें आको लेखें 2 भागर की यहने के आको 2 भागर 5y is equal to 23 by 10 एटो हुविधा कारने कोड़ीशु डाइरेक्ट कोड़ीगो पड़ा जाए 4x plus 5y is equal to 23 by 10 तो याक आको आमें की कोड़ीं 4x plus 5y 23 by 10 into 10 एक वेटु काटीबा की पाबा 4x plus 5y is equal to 23 याट नंबर आमें की दें 2 सो आएखिनी नकोडी लेव है आर एटु जोदी पूर्वर ग्राम आसे ये दखमिक 2 कामी 2 भागर 2 कोडीगो तामाने मैं क्या की कोडीगो दखमिक की ता 9 यार कोडी पेला यार पीसर एतिया एक और पड़ा सो या तो y उलिया बोला कि वो किंतु एक बार भावनांक का थाकी हो दे कारण स्वात y लगा तीनी आसे और आमार m हो इसे y को अकले कोड़ी बोला गये एक करने तीनी क्रिया था कि वो तो एक बार एक और पड़ा उलिया इसो 13 minus 2x by 3 याक नंबर आमे तीनी दे इतिया ए मान तो आमे दुई नंबर अब बोलूँगा एक और पड़ा हमें पालो y को उलिया लो तक नियम में तीनी दिलो जी है तो y मान तो एक और पड़ा हुआ वैसे एक अन्य हमें दो ही बहुआई सो स्वा y जगह ये यार भेलो तो बहुआई सो को वैसे याद नो बुझी ले तीनी पड़ा लिखी वो पड़ा तीनी पड़ा नहीं लिखी ना हुआ बुझी पाले हो तीनी पड़ा तार पीसों पाँच से जी एडिटा कामी पूर्ण कोडी लो सो ऐसा देखवा वैसे यार पीसत या देखू नाय माने बुझीबा जे 1 আছে 1 আর 3 এর লক্ষা তো 3 হয় 3 দি 4 পূরণ কইলে 12 x হবো বাকি দিটা একটু 3 দি 3 করণ করিবা এবার দেখো একটু 65 minus 10 হবো 12 পর 10 x বলে 2 x থাকিব 65 আর তলর 3 টু উপরে যায় মন দিবা পূরণ করি 69 পাবা আকো একটু বস্তু তোমালোকে জানা এই দরে আমি x এর মান কি পালো 2 এতিয়া এর মান টু এই মান টু আমি করব পাবো লাগিব 3 एटु कोड़ी है तुम्हारे ऊपर पड़ा पड़ा ये कहने तीनी नंबर तो आपको मैं लिखी सो सो 13 माइनस 2x बाय 3 x और मान जी है तो अभी यार दो ही पाई से तो एक कहने मैं लिखी नहीं सो जी है तो x जी का तो टू ताकि यार बहुत वालो दो ही दुगुन की मान में जब साड़ी तेरो पड़ा साड़ी भी कोई लेना है आपको कोटा कोटी कोड़ी बा तीनी है कुन तीनी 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 कुन और y वैल्यू तो की पालो तीनी जे y वैल्यू तो अभी उलिया ललो आमार अंक कोड़ा तो होल कि x और वैल्यू तो आमी 2 पालो y वैल्यू तो की पालो 3 আর এই টাইপৰ অংক তোমালোকে দুই এটা কিতাবত আছে ট্রাই কৰিবা আর নহলে ইয়া প্ৰেক্টিছ কৰিবা যদি আকো কিবা দিগদাৰ হয় মোক জনাবা আজি লৈ তোমালোক এই দুটা অংকহে দিয়া হল কাৰণ ইহতি অকমান উন্নত মানৰ হল এটা হল তোমালোকক দেখুৱালো তাৰ আগৰ নম্বৰটো আর এতিয়া চোৱা আকো সারি দেখুৱালো যেটো দশমিকটো থাকিলে ভয় কৰিব নালাগে আমি তাক কেনে কেনে কই মানে দশমিকটো অতৰাই উত্তৰ ৰূপে কৰিব পাৰি এটো তোমালোকক শিক্ষা